আপোনাৰ এতিয়া ইমান বছৰ অভিজ্ঞতা ইমানখিনি কাম কৰিলে তাৰ পৰা আপুনি মনত থকা কিবা কাহিনী আছে নেকি শ্বুটিঙৰ হব পাৰে পোষ্ট প্ৰডাকশ্যনৰ সময় হব পাৰে কাহিনীও বহুত আপোনাৰ মনত সাজ বহি থকা কিবা কাহিনী বহুত আছে সাজ বহি থকা কাহিনী তোমাৰ মই কওঁ কি বহুত আজি নিজৰ কথা বেছি কৈ থাকিবলৈ বেয়া লাগে একো নাই কওক আজি আপোনাৰ কথা শুনিব তুমি মই চিনেমা কৰিম মানে বহুত দিন কৰা নাই মানে মাজতে বেলেগ বেলেগ আছিলে তাৰপাছত ছবি কৰিম মোৰ ওচৰলৈ আহিলে মানে ভাতৃ প্ৰতিমাই লাগি অ ধীৰাজ কাশ্যপ আহিছিলে ধীৰাজ কাশ্যপাহী ধীৰাজে কলে যে মই এখন চিনেমা কৰিবলৈ লৈছো আপুনি তাতে এটা মোৰ এই চৰিত্ৰটো এটা মুখ্য চৰিত্ৰ এটা মহ মুক্তি বুলি চিনেমা নাৱৰ চৰিবা নাও চলাব নাজানো তথাপিও মই ক'লে আৰু পাৰিব আমি সহায় কৰিম এইখিনি শিকিব তেওঁক মই চদত জানু বৰুৱাৰ শ্বুটিঙৰ সময়ত পাইছিলো আগৰলে বহু দূৰ তাত মই পাইছিলো তেওঁ থাকিব লাগিব বলটো ট্ৰেইনিং দিব মানে শিকিব লাগিব মানুহৰ লগত কথা মতে কাম হ'ল গলো ছয়

কাৰ গোটেইখিনি হ'ল আৰু আগতে চিনেমাবিলাক চলিবনে নচলে এনেকুৱা হলত হেৰি নহয় মোৰ বেয়া লাগিছে অলৰেডি বহুত টকা পইচা খৰচ কৰিলে সিহঁতে গতিকে কামটো এতিয়া কি কৰা যে কি নাই দুয়ো প্ৰডিউচাৰ আৰু ডিৰেক্টৰ মকানত গৈছে দেউতাক খৰি দিয়াৰ সময়ত তাত বহিলে মই ভাবো ইতো বহুত টকা পইচা লোকচান হ'ব দেউতাৰ জীৱন্ত দেউতাৰ কাৰণে কাৰো দুৰ্গতি হোৱা নাই গতিকে এই যে দেউতাই ঢুকালে এতিয়া যদি এই সতৰিটো হব নহয় এইটো যদি কব যে ভাগৱতী জয়ন্ত ভগৱতী দেউতাক ঢুকোৱাৰ পাছতে এনেকুৱা এনেকুৱা বন্ধ চিনেমা খনৰ

ঢুকালে আমি জেঠপেহা বুলি ভূপেন বৰুৱা তেখেতো আই এছ অফিচাৰ আছিলে আমাৰ ঘৰৰ কিনাৰত আমাৰ খুড়া বুলি মাতো তেওঁলোক গোট খাইছিলে ওচৰ চুবুৰীয়া গোটেইখিনি আহিছে আৰু ডাঙৰ ডাঙৰ এইখিনি মানুহে কৈছো কি এইখিনি অলপ মুৰববী টাইপ ধৰণৰ মানুহ মোক ক'লে এনেকুৱা এনেকুৱা কথা খুৰা মই এনেকুৱা এনেকুৱা হ'ল মই ভাবিছো এনেকুৱা এনেকুৱা তুমি কৰা আমি আছো নহয় তুমি চিন্তা নকৰিবা

দেউতা যিদিনাখনে শ্বুটিং যিদিনাখন শেষ হয় সেই নদীৰ পাৰতে মই চুলি সুৰাম হেৰি সংস্কাৰ এটা সেইটো কাৰণে কিন্তু এটা পাগুৰি মাৰি থাকিব ভালকে বাকী হ'ব তাৰপিছতে আৰু তেওঁলোকক মই ফোন কৰি খবৰ কৰিলো যে মই শ্বুটিং কৰিম গধূলি চব বিলাক আহিছে আৰু আহিবলৈ আৰু এইখিনিতে মোৰ এটা কথা মনত পৰিলে এতিয়া আমাৰ হেৰি এখেতৰ নামটো এজন বন্ধু তেওঁ মোক আহি কৈছে যে হেৰি নহয় আপুনি চিনেমাখন এতিয়া আপুনি নাভাবিব আপুনি বহুত কিবা এটা ডাঙৰ কাম কিবা এটা কৰিছে আপোনাৰ হেৰি দেউতাক ঢুকাই গল আপুনি তথাপিও কৰিছে এনেকুৱা আৰু উদাহৰণ আছে কোনবা কোনোবা কৰে তেনেকুৱা মাজলৈ হেৰি হ'লে মই এক মুহূৰ্ত যে মই কিমান এটা ডাঙৰ ত্যাগ কৰিবলৈ কিবা কৰিছো ভবা নাই মই চৰিত্ৰটোতে বেছি মনোনিৱেশ কৰিছিলো তাৰ পৰা আহি পেলাই মোৰ খাল সেইকেইদিন যি কেইদিন আছে শ্ৰাদ্ধ ৰাতিপুৱাই যাওক তাত গৈ পেলাই গধূলি আকৌ ঘূৰি আহো আকৌ গধূলি ইয়াতে যিখিনি শ্ৰাদ্ধ কাৰণে যিখিনি কি আছে এইবিলাক কি বস্তু লাগিব কি লাগিব কি নাই এই গোটেইখিনি বস্তু কাম আহি পেলাই গধূলি সেইবিলাক যাৰ যোগাৰ হৈ আকৌ ৰাতিপুৱা যাওঁ তেওঁলোকৰ শ্বুটিং আৰু মোৰ খালি এটাই আছিলে দহাৰ দিনাখন দহাৰ দিনা ভোজৰ দিনা মৎস্য স্পৰ্শৰ দিনাখন মই কৰিব সেইদিনাখন অলপ ৰেহাই দিলে ভাল হয় তেওঁলোকে মোক কৈছে দহাৰ দিনাখন নোৱাৰিম কিয় সেইদিনা দেওবাৰ পৰিলে আৰু আমি বহুত দিনৰ আগৰ পৰা অৰ্গেনাইজ কৰিছো এই নাও বিলাক আহি পেলাই তাতে মানে

মই বেজি আৰম্ভ কৰিছো আমাৰ এটা মাক দেউতাক মা দেউতাক স্মৰণ কৰি গাঁৱত উঠিছো মানে কৈছো এটা ট্ৰেকত চুইছা একদম পুৰা একদম বট ৰেজ মই একদম ঘুৰিয়াল মাজতে পৰপৰ নিচিনা লাগে বুজিছা নাই আৰু ফূৰ্তিত গৈ আছে চবেই আমাৰ নাওখন প্ৰথম হৈছে

মা দেউতা আশীৰ্বাদ লাগিব ঈশ্বৰৰ সহায় লাগিব সকলোৰে সহযোগ লাগিব এইখিনি কাম কৰি তাৰপিছতে বংশীদ আছিলে মনত আছে বংশীদাস বিখ্যাত তেওঁ মোক সেই মূৰত পাগৰিটো ধুনীয়াকে মাৰি দিছে যে তুমি এতিয়া যোৱা মই গৈ আহি পেলাই ঘৰ পাইছোহি আহি পেলাই ৰাস্তাতে কিবা বজাৰ চজাৰ কি আছে শাক পাচলি এইবিলাক কিবা কিবি কৰি লৈ ধৰি yeah, পেলাই <laughs> <laughs> ডর দীঘল হলো মানুহ হলো এই থাকি গল সিন আরেমাত্রেষ্ঠ অভিনেতার পুরস্কার পাইছিল আমার হেড়িত গভর্নমেন্ট দিয়ে সিনেমা পাইছিল এইখিনা এনেকা সরসুরা কথা বহুত থাকে মো নহয়। কোৱা বহুতৰ ইয়াতকে ডাঙৰ বহুত ত্যাগ আছে আৰু এই লাইনটোয়ে হৈছে কষ্টকৰ লাইনটেই কষ্ট বহুত থাকে নাজানো ভগৱানে প্ৰমাণে চাই নে কি চাই এই কষ্ট ঠিকি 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 যেনে যাব নহয় টিকিব পাৰিলে তেতিয়া মই ভাবো যে তেতিয়া মানুহে কিবা এটা

সেই ছবি কাৰখিনি কোৱা এটা ভয়াৱহ এটা অৱস্থা আছিলে কভিডৰ সময়ত সেই মানুহখিনি যাতে ভাল ভাৱে সুৰক্ষিত হৈ থাকে তেনেকুৱা ধৰণৰ কিবা ব্যৱস্থা থাকিব চৰকাৰে কৰিব সেইবোৰ আশা থাকে আৰু হয়তো কৰিছেও কিন্তু যিখিনি হৈছে সেইখিনি যথেষ্ট নহয় আৰু লাগিব আৰু সকলোৰে সহযোগিতাও লাগিব সকলো একেলগ হৈ থাকিব লাগিব একেলগ হৈ থাকিলে আগবাঢ়িলে নিশ্চয় আমাৰ একেদিনাখনে হেৰি নহয়তো দৰাচোন তুমি আমি যিখন হেৰি পাইছো ইয়াতে পথাৰ পাইছো নট সূৰ্য শনি শৰ্মা কলা গৰু বিষ্ণু ৰভা জ্য়োতিপ্ৰসাদেৱ এই সকলে যেনেকে যিমান কষ্ট কৰি যিখন পথাৰ হেৰি থৈ গৈছে গৈছে তাতে এতিয়া আমি হেৰি কৰিছো সেইখিনি সময়তো সেইবিলাক সুবিধাও নাছিলে নহয় জানো ঠিক তেনেকুৱা লাহে লাহে ব্ৰজ শৰ্মা সৈনিক শিল্পী সেইবিলাকৰ কেনেকুৱা ত্যাগ তেনেকুৱা আৰু বহুত আছে হেৰি সকলোকে মোৰ বিনম্ৰ মোৰ শ্ৰদ্ধা জনাইছো কাৰোবাৰ মই সকলোকে স্মৰণ কৰিছো এইটো সময়ত যে তেখেতসকলৰ ত্যাগ পৰিশ্ৰম তেখেতসকলৰ আদৰ্শৰে যিটো ভেটি ইয়াত হ'ল তাতে আমি এতিয়া আমি ঘূৰিছো আমি কাম কৰিব পাৰিছো আৰু এইটো আমি আৰু সুৰক্ষিত কৰি ৰখা ভাল কৰি ৰখা মজবুত কৰি ৰখা প্ৰসাৰ কৰা শক্তিশালী কৰাৰ আমাৰ প্ৰত্যেকজন মানে শিল্প কৰ্মীৰে এইটো মানে পবিত্ৰ দায়িত্ব সেইটোৱে ভাবিছো আৰু আমাৰ শ্ৰদ্ধাৰ অভিনেতা নিপন গোস্বামী বলপতে ঢুকালে

ইমান এখন হেৰি এৰি পেলাই আহিছিলে দেউতাকৰ অ তাত থকা আৰু কিমান পাৰিলে নহয় আৰু বহুত নাম ক'ব পাৰিলেহেতেন যিয়ে ন অ অসমলৈ ঘূৰি আহিলে দেউতাকৰ কথা মতে হেৰি কৰিলে মই জানো দেউতাকৰ কথা মতে অহা মানুহ এক নিপনা আছিলে আজি কথা ইন্দু গল্প হাজৰিকাই ইমান ভাল চিনেমাটগ্ৰাফাৰ আছিলে ন ইন্দু গল্প হাজৰিকায়ো দেউতাকৰ কথা মতে তেওঁ ঘূৰি আহিছিলে অসমলৈ আহি পেলাই

পইচা দিবলৈ পইচা খুজিবলৈ তুমি লাজ নকৰিবা আৰু তেওঁ কিবা কথা বেয়া পাব সেইটো নাভাবিবা সেইটো কৈছিলে আক্ষেপেৰে কৈছিলে তেওঁৰ পৰা শিকিছিলো সৰু সৰু বহুত অভিনয় কৰিছিলো যোৱা বছৰো অসুখৰ সময়ত এদিন এনে ফোন কৰিছে এই কোনোবা এখন আমাৰ চিৰিয়েল আমি এখন আধা কৰা হ'ল দেই এই কেতিয়া কৰিব সিহঁতি হা কৰিব লাগিছিলে নহয় তুমি কিবা খবৰ পালে মই বোলো খবৰ পালে মই দিম একেলগে কৰিব মানুহবিলাক আকৌ লগ পাব সেইটো সেইটোতে মানুহ জীয়াই থাকে তেনেকে ফুল গগৈ ডাঙৰীয়া অ ফুল গগৈ গৈ পেলাই হেৰি এইটো এইটো স্ক্ৰিপ্টটো তুমি লিখিবাচোন এইখিনি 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 তুমি লিখিবা আৰু এজন আৰ্টিষ্টৰ কথা কৈছো তাক মই এইখিনি লিখিবলৈ কৈছো আমি এনেকে এখন ছবি কৰিম হ'ব অলপ চিডিল কৰি লোৱা তাৰপিছত বহি লোৱা আমি চব ঠিক কৰিম মই এখন চিনেমা কৰিম তেওঁ এখন চিনেমা কৰিম চিনেমা কৰিম বুলি গল খুব ইচ্ছা আছিলে এখন নতুনকে চিনেমা কৰাৰ আৰু মোৰ এখন তেওঁৰ দিয়া এখন বহুত দিনৰ আগত গৈছিলে উকি নামৰ চিনেমা এখন ইতিমধ্যে উকিখন কৰিব তেওঁৰ এটা বিৰাট আশা আছিলে পত্নী কৰাৰ পাছত সেইবিলাক কথা মনত পৰে কোনেনো তেনেকে ভাবিব যে তোমাক লৈ এনেকে কৰ তোমাৰ প্ৰতি সেইখিনি বিশ্বাস এনেকুৱা মানুহ যেতিয়া নোহোৱা হয় তেতিয়া বৰ দুখ লাগে

মোৰ মায়ে মোক এটা ডাইলগ মানে মা ৰেডিঅ'ত কি দিয়ে কি নাই অমিতাষন্দ্ৰাইলগ এনে সুধিব পাৰে এনেকে কবি শিকাই দিছিলে ভাবি চাবি আগ পিছ ভালকৈ তাৰ নোৱাৰিবি নৰকক দিব পিছত মাতৃ প্ৰতিশোধ পুৰাবৰ সেইটো কৰিছে নৰকে যুদ্ধ আয়োজন অডিশ্যন দিবৰ কাৰণে ভবা নাছিল যে ইয়াত বাকী বহুত ভাল লাগিল আপুনি হেৰিৰ পৰা সময় উলিয়াই দিছে সেইখিনি ধন্যবাদ আহিছা তোমালোকৰ নিজ স্বাৰ্থটো আছে তথাপি এইবিলাক ধৰি ৰাখিছা হওক দিয়া অল দ্য বেষ্ট আৰু লাষ্টত এটা মোৰ চেগমেণ্ট থাকে ইয়াত চাগে সম্ভৱ নহব তথাপি এইটো আপোনাক দিলো আপুনি ঘৰত হলেও ৰুই দিব এইটো এটা বকুল ফুলৰ পুলি এইটো আপোনাক দিলো এইটো আপুনি ক'ৰবাত ৰুব ঘৰতে ৰুব তেতিয়াই সুবিধা হয় বকুল ফুলৰ পুলি আৰু ধন্যবাদ আজি এইখিনি সময়ৰ কাৰণে বকুল বকুল লগা বকুলৰ বহুত জ্ঞান আছে নহয় মালা কথা বকুলৰ মালা কথা নাই এইটো আছে বকুল বকুল লগাবোৰ কানে হীৰেণ ভটাৰ্জীৰে সুৰটো মই কৰিছিলো কিন্তু কবি এই গানটো কবিতাৰ পৰা আপুনি মই সুৰ কৰিছিলো এদিন এজাক বৰষুণ এনেকৈ পৰিছিল যেন হাইলাখ বকুল ফুল তোমার হাতর বকুল ফুল হাইলাখ বকুল ফুল তোমার হাতর বকুল ফুল সিদিন বেড়ি আবরি আসিল আকাশর জুন পোহৰ ধ নাছিল মাথোন বনহাতোৰ দৰে অকলশৰে আকাশখনত উৰি উৰি সুধিছিল মেঘ মোৰ কোন এদিন পৰষুণৰ টোপালবোৰ এনেকৈ পৰিছিল

কি লাগিব তাৰপিছতে কোৱা মোক কেইবাজনো মানুহক আপুনি গাড়ী নচলাব দেই আপোনাৰ হাতত হ'ব গতিকে অ তুমাৰ যে হেৰি উইকেণ্ড বুলি এখন চিনেমা তাত ধন্যবাদ বহুত খিনি সময় দিলে ধন্যবাদ তুমি আহিবা ঘৰলৈ